খাবি একেবাৰে ৰেডি হয় সোনকালে ওলাইয়ে আহিলোঁ বেছি দেৰি নকৰোঁ এতিয়া ওলটা বাজিছে যিহেতু আমি আৰু ঘূৰি আহিম সেইকাৰণে অলপ সোনকালে ওলালোঁ চাওক ইমান সময় লাগে যাই পোৱা মা মই আৰু ধনে গৈ আছোঁ আৰু কোনো যোৱা নাই লগত অলপ দূৰ গৈ এনেকৈ পেট্ৰল পাম্প এটা ৰখি দি আমি গাড়ীত তেলখিনি ভৰাই লৈ তাৰপিছতে আকৌ ৰাওনা হ'লেও যাবলৈ বেছি সময় লগা নাছিলে যাওঁতে আমি নটা বজাত ঘৰৰ পৰা যাবলৈ ওলালোঁ আৰু দহটা চল্লিছমান বজাত আমি গৈয়ে পালোঁ আৰু এইফালে দেখিছে নহয় ধন পূৰা বিজি হৈ আছে সৰু ফেনখন দেখিছে নহয় তাৰ হাতত সেইখন হ'লো ছুইচটো টুপি দিব নালাগে এনে কৰি আছে সেইকাৰণে বিৰাট খুচি হৈ তাই ফেনখন লৈ পূৰা বিজি হৈ আছে এনেকৈ আমি গৈ গৈ কিছু দূৰ বাট গৈয়ে পালোঁ তাই মাজে মাজে গাড়ীত বমি কৰি দিয়ে সেইকাৰণে মোৰো ভয় লাগি আছিলে কি বা কৰে আজি কিন্তু নাইফেনখনৰ কাৰণে সি ধুনীয়াকৈ খেলি খেলি গোটেইবাৰ গৈ আছে কিন্তু সেই চাইডত বহিব একেবাৰে ভয় কৰে সেইকাৰণে মায়ে তাক ধুনীয়াকৈ ধৰি ৰাখি আছে আৰু গাড়ীত বাটত সি শুবলৈও ভয় খায় কি বা ভাবে মনতে ভাবে নেকি মোক ক'ৰবাত এৰি যায় বুলি সেইকাৰণে গাড়ীত নোহোৱে তাৰপিছত এনেকৈ গৈ গৈ আমি এইখিনি ঠিক মই ক'ব নোৱাৰিম কিন্তু হয় মানিকপুৰ পাম পাম নেকি নে মানিকপুৰ এৰিলোৱে এনেকুৱা হ'ব কিবা তাৰপিছতে যিসকলে চিনি পায় হয়তো সি অহা যোৱা কৰে সিহঁতে হয়তো চিনি পাব কিন্তু মই বেছি অহা যোৱা নহয় এইটো বাটেৰে সেইকাৰণে ভালদৰে চিনি নাপাওঁ আৰু মা ড্ৰাইভাৰটো কিমাননো সুধি থাকিম বাৰে বাৰে সুধিব বেয়া লাগে সেইকাৰণে বিজি হৈ আছে গাড়ী চলাই ময়ো সেই তাক সোধা নাই তাৰপিছতে আপোনালোকক কোৱা হোৱা নাই আমি ক'ত গৈ আছোঁ আমি ভণ্টিঘৰলৈ গৈ আছোঁ তাৰমানে সৰভোগলৈ এনে বাটটোহে চিনি নাপাওঁ কিন্তু সৰভোগখন আমি ভালদৰে চিনি পাওঁ মানে সৰভগৰ মন্দিৰটো গৰখীয়া গোসাঁই থানত অহা যোৱা হোৱাৰ কাৰণে সেই ঠাইখিনি চিনি পাওঁ কিন্তু বাটত কোনখিনি কি ঠাই হয় সেইটো ভালকৈ ধৰিব নোৱাৰোঁ আমি এইটোৱে বাট চাই আছোঁ কেতিয়া সৰভোগ পাম একেবাৰে ধুনীয়া সেউজীয়া সেউজীয়া হৈ আছে দুয়পাৰে বৰষুণ দি পৰিৱেশটো বহুত ধুনীয়া হৈছে তাৰপিছতে আমি এইপিনে সৰভোগৰ ভিতৰেদি সোমাই আহিলোঁ এইখিনি ছাইডৰে লেফ্টত আছে সৰভোগৰ গৰখীয়া গোসাঁই থানত যোৱা গেটখন এইখন আপোনালোকক মোৰ দেখুওৱা নহ'লে পটককৈ এৰি আহিলোঁ তথাপি অকণমান পা গেটখন এৰি আহোঁতে মই ভিডিঅ' কৰিলোঁ কিন্তু নাই নহ'লে ভিডিঅ'টো তাৰপিছতে এনেকৈ অকণমান আমি এইবাৰ লাহে লাহে গৈ আছোঁ কাৰণ আমি চাই আছোঁ আলহী ঘৰত গ'লে মিঠাই মেইন সেইকাৰণে মিঠাই ক'ত পাওঁ তাকে চাই আছোঁ কিন্তু এইখিনি পাই আমি গাড়ীখন ৰখাই দিলোঁ যদিও কিন্তু মিঠাইৰ দোকান কত নাই সেইকাৰণে আগবাঢ়ি গ'লোঁ আগবাঢ়ি গৈ তাৰপিছত ভালেখিনি সময় আমি মিঠাইৰ দোকানে বিচাৰি ফুৰিলোঁ খোজকাঢ়ি দেখিছে নহয় যেতিয়া লাগে তেতিয়া বস্তুবোৰ বিচাৰি নাপায় এইটো বাট দেখিছে নহয় মন্দিৰৰ কাষেদি এইটো বাটেৰে সোমাব লাগিব কিন্তু যিহেতু আমাৰ একো লোৱা হোৱা নাই সেইকাৰণে আমি ঘূৰি আছোঁ ক'ত যাব পাৰোঁ ক'ৰ পৰা মিঠাই ল'ব পাৰোঁ ইয়াতে গাড়ীখন ৰখি দি আমি অকণমান সময় খোজকাঢ়িয়ে ফুৰিলোঁ তাৰপিছত যিখিনি যিখিনি বস্তু আমাক লাগিছিলে সেইখিনি বস্তু সেই দোকান ওচৰৰ দোকানত নাই তাৰপিছতে আমি গৈ গৈ পালোঁ মিঠাইৰ দোকান তাৰপিছত মিঠাই বিচাৰি বিচাৰি এইখনত নাই ভাল মিঠাই নাই বুলি ক'লে আৰু দোকানীজনে ক'লে অলপমান আগুৱাই যাওঁ আৰু পাব সেইকাৰণে এইখনৰ পৰা লোৱা নহ'লে তাৰপিছত আহিলোঁ এইখন দোকানলৈ এইখন দোকানত কিন্তু আমি বিচৰা ধৰণে বস্তুখিনি পালোঁ সেইকাৰণে বজাৰখিনি ইয়াতে কৰি লোৱা হ'ল মায়ে চাই আছে কি কি ল'ব তাৰপিছতে ইয়াতে কেকবোৰো এনেকৈ ধুনীয়াকৈ ৰাখি থোৱা আছে ধৰণ এই দেখিছে নহয় এইবাৰ লাগিলে কেক কোনটো খাব কোনটো নাখাব এইবাৰ ভাবি আছে এটা এটাকৈ আমি গোটেইখিনি বস্তু ল'লোঁ ধনৰ কাৰণে কেকো লোৱা হ'ল ধন আৰু তাৰ বা এজনী আছে তাৰমানে ভণ্টীৰ ভতিজী ছোৱালীজনী তাৰ কাৰণে কেক ল'লোঁ আৰু কেকটো মেইন সেইকাৰণে হাতত ধুনীয়াকৈ লৈছে লৈ তাৰপিছত আমি গোটেইখিনি বস্তু গাড়ীত লৈ আৰু ভণ্টিহঁতৰ ঘৰলৈ যাবলৈ ধৰিলোঁ কৈছোঁ নহয় বা মন্দিৰৰ কাষত দি বাৰ্তৰে যাব লাগিব সেইকাৰণে সেই বাৰ্তৰে আকৌ উভতি আহি আমি সোমাই গ'লোঁ বেছি দূৰ নহয় অকণমান গ'লেই আমি ভণ্টিহঁতৰ ঘৰ পাম আৰু ভণ্টিহঁতক কোৱা নাই আমি যে গৈ আছোঁ এনেকৈ দুটামান টাৰ্ণিং ল'লে ভণ্টিহঁতৰ ঘৰ তাৰপিছতে আহি এনেকৈ নুমি আমি সোমাই আহিলোঁ এতিয়ালৈকে গমেই নাপায় আমি যে আহি আছোঁ তাৰপিছতে আমি এনেকৈ চুৰ সময়ৰ দৰে মনে মনে সোমাই আহিলোঁ ঘৰৰ ভিতৰলৈ মা কিন্তু এতিয়ালৈকে গাড়ীতে ৰৈ থাকিল বস্তুখিনিয়ে নুমাব আছে সেইকাৰণে মাক লৈ আহি আছে তাৰপিছতে এনেকৈ ভণ্টিক পাই আমিও আৰু ভিডিঅ' কৰিব পাহৰি গ'লোঁ দিনটো পাৰ হৈ কেনেকৈ গ'ল গমেই নাপালোঁ আহোঁতে এইবাৰ সকলোৱে এনেকৈ ভাই হৈ ধুনীয়াকৈ আবেলি আমি ওলাই আহিলোঁ আহি তাৰপিছত সোমালোঁ কাপোৰৰ দোকানত কাপোৰ কিনিবলৈ সৰভকত বহুত ধুনীয়া ধুনীয়া কাপোৰ পায় তাৰপিছতে সেইখন দোকানত কাপোৰ নিমেলিলে ভণ্টি মই চৰি ভণ্টি নহয় মা মই ধন আৰু ড্ৰাইভাৰজন আমি গোটেইকেইটা গ'লোঁ বজাৰলৈ আন এখন কাপোৰৰ দোকানত মাৰ চিনাকি আছিলে সেইখন দোকানত কাপোৰ বিচাৰি গৈ দোকানখন বিচাৰি বিচাৰি গৈ আছোঁ তাৰপিছতে বহুত সময় বিচাৰি বিচাৰি মানুহক সুধি দোকানখন অৱশেষত পালোঁ সৰভকত আহিলে এটাই ভাল লাগে অলপ দূৰে দূৰে বহুত ধুনীয়া ধুনীয়া গোহাঁই থান আছে এইটো দেখিছে নহয় হনুমান বাবাৰ মন্দিৰ হয়তো তাৰপিছত এইখন দোকানত কাপোৰবোৰ আমি বিচাৰি পালো ভালেকেইযোৰ কাপোৰ লোৱা হ'ল এনেকৈ কাপোৰখিনি পেক কৰি আছে তাৰপিছত কাপোৰখিনি লৈ আমি মা মৈ ধন আমি গোটেইকেইটা ঘৰৰ অভিমুখে ৰাওনা হ'লোঁ আৰু ৰাতি আহোঁতে ভালেখিনি ৰাতিয়ে হ'ল আঠটা ত্ৰিছমান বাজিয়ে গ'ল বন্ধু বান্ধৱীসকল আপোনালোকৰ যদি ভিডিঅ'টো চাই ভাল লাগে তেনেহ'লে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব প্লিজ আজিলৈ ইমানে বাই